নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ সদায় কোৱাৰ দৰে আজি কৈ আছোঁ প্লিজ মোৰ ভিডিঅ'বোৰ শেষলৈকে চাব আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তেতিয়াহে মোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকিব আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া ৰাতি আঠটা বাজিব হ'ল আঠটালৈ পাঁচ মিনিট আছে আৰু ভিডিঅ'টো মই এতিয়া আৰম্ভ কৰিছোঁ দোকান খুলিছিলোঁগৈ দোকানৰ পৰা আহি ভৰিহা ধুই মেলি এতিয়া আকৌ অকণমান ৰেষ্ট লৈ এতিয়া মই এটা কামত লাগি আছোঁ কামটো হৈ গ'ল যিহেতু নেকি আপোনালোকে সকলোৱে জানে যে মই কাপোৰ চিলাওঁ বা দহি বাটো এনেকুৱা কামবোৰ কৰোঁ গতিকে সেয়েহে মোৰো মানে এয়া দহি বাতি আছোঁ এইবোৰ সূতাবোৰ এনেকৈ থৈ লৈছোঁ আৰু এয়া দহি বাতি আছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ কাৰণ দহি পাতি আছোঁ এযোৰ বাৰু মোৰ কাপোৰ কাৰো কোনো কাষ্টমাৰৰ কাপোৰ নহয় বা কাৰো বেলেগৰ কাপোৰ নহয় এইযোৰ মোৰ কাপোৰেই হয় এই কাপোৰযোৰ দহি পাতি আছোঁ এটা কাৰণতে কাইলৈ মই ক'ৰবাত গৈ আছোঁ আৰু ক'ত গৈ আছোঁ কিয় গৈ আছোঁ এই ভিডিঅ'টো কাইলৈকে কণ্টিনিউ হ'ব গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ক'ত গৈ আছোঁ কি গৈ আছোঁ হয়তো অলৰেডি আপোনালোকে গম পাইছে যে এই থীলত দেখি তথাপিতো কৈ দিছোঁ মই ক'ত গৈছোঁ একদম হাতখন বেয়া বিষাইছে ৰ'বতে অকণমান ৰুই লওঁ অকণমান ৰৈ লোৱাৰ পিছত আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ মানে বহুত দিনৰ পিছত ভিডিঅ'বোৰ বনাওঁ নাই সেইটো কাৰণে কি হয় হাতবোৰ মানে বিষ হৈ যায়গৈ একদম দেখিছেনে মুখখন ধুই পেলানি একো ক্ৰীম চিম গা নাই একদম পূৰা ঠাণ্ডা দিন নহয় জানো এতিয়া একদম টানি টানি ধৰি আছে কাইলৈ মই গৈ আছোঁ ভণ্টিহঁতৰ ঘৰলৈ মানে মোৰ নন্দাজনীৰ ঘৰলৈ মুনুহঁতৰ ঘৰলৈ গৈ আছোঁ তাই আপোনালোকক কোৱা হোৱাই নাই মানে ভিডিঅ'বোৰ বনাওঁ তাহাঁতৰ ঘৰলৈ গ'লে আপোনালোকক ক'ম বুলি বা দেখাম বুলি কিন্তু তাহাঁতৰ ঘৰত গৈ পেলাই নি ভিডিঅ'বোৰ বনোৱা নহয় আনকমফৰ্টেবল ফিল কৰোঁ সেইটো কাৰণে ভিডিঅ'বোৰ দিয়া নহয় ভিডিঅ'বোৰ সেনেকৈ বনাই বনাই বহুত ভিডিঅ' ডিলিট কৰিও দিলোঁ মানে বহুত মানুহ থাকে ন গতিকে গৈ পাওঁগৈ দেৰি হৈ যায় আৰু কিনো দেখামগৈ মানে ভিডিঅ'বোৰ সেইটো কাৰণে কণ্টিনিউ নহয় বা দিয়া হোৱা নাছিলে তাহাঁতৰ ঘৰলৈ যোৱা হেৰি কৰা আপোনালোকে হয়তো এতিয়া এবছৰমানৰ আগত মোৰ ইউটিউব চেনেলতে দেখিছিলে যে মুনুৰ পঞ্চমীতৰ ভিডিঅ' দিছিলোঁ মই পঞ্চমীত যিহেতু নেকি আমাৰ ইয়াতে পাতিছিলে সেয়েহে ভিডিঅ' দিছিলোঁ তাই এজনী ধুনীয়া মৰমলগা কন্যা সন্তান হৈছে আৰু তাইৰে কাইলৈ আছে অন্নপ্ৰসন্ন মানে ভাত মুখত দিব আৰু যিহেতু নেকি মায়ায়েকে ভাত মুখত দিবগৈ মানে মোৰ হাজবেণ্ডে আৰু গতিকে মইতো যাবই লাগিব আৰু সেয়েহে মানে আৰু মামীকজনী হৈ মই যদি পুৰণা কাপোৰ এযোৰ পিন্ধি যাওঁ ভাল নালাগিব ন সেইটো কাৰণে বুজিছে নহয় এয়া মহিলাসকলৰ এইটোৱে বেয়া গুণ আৰু হাতখন আকৌ বিষাইছোঁ এৰা ধৰাৰ মাজেৰে ভিডিঅ'টো আকৌ কণ্টিনিউ কৰিছোঁ হাতখন বিষাইছিলে ৰুই ল'লোঁ মহিলাসকলৰ সেইটোৱে প্ৰব্লেম ক'ৰবালৈ যাব টাইমত কাপোৰ নাথাকে আৰু কিবা অকেজন হ'লে মানে অকণমান নতুনত্ব এটা দেখুৱাব বিচাৰে আৰু সেয়ে মোৰ মোৰো একেই কাৰণ মোৰো মন যায় কেতিয়াবা নিজকে ধুনীয়া কৰি ৰাখিবলৈ কেতিয়াবাতো একেবাৰে জবজং থাকিবলৈ মন যায় কিন্তু কেতিয়াবা নিজকে একদম সুন্দৰী কৰি ৰাখিবৰ কাৰণে মন যায় আৰু সেয়েহে এতিয়া মই চাদৰত দহি পাতি আছোঁ এইযোৰ কাপোৰ মই নিজে চিলোৱা নাই কাৰণ মোৰ মেচিনটো বেয়া হৈ আছিল আৰু আজি মেচিনটো ভাল কৰিলোঁ বাৰু এইযোৰ কাপোৰ মই বা এজনীৰ ওচৰত চিলাইছিলোঁ সেয়া এতিয়া খালী দহিটো মই নিজে পাতিম গতিকে ভিডিঅ'টো আজি ভিডিঅ'টো এইডোখৰতে সামৰি মানে মই দহি বাতি থকাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ এনেই আৰু মই বোলো ভিডিঅ' এটা কৰি থওঁ সেইটো কাৰণে আজি ভিডিঅ'টো এইডোখৰতে সামৰিছোঁ আকৌ কাইলৈ পৰা কাইলৈ কণ্টিনিউ কৰিম দেই চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু ভাল পালে লাইক এটা কৰি থৈ যাব কমেণ্ট এটা কৰি থৈ যাব শ্বেয়াৰ এটা কৰি থৈ যাব দেই ভিডিঅ'টো সামৰিলোঁ বুলি কৈছিলোঁ কিন্তু এইখিনিতে ভিডিঅ'টো দেখুৱাইছোঁ ৰ'ব দেই আমাৰ এইয়া দেখিছে নহয় চুম চুম আহিলে আমাৰ ঘৰলৈ আৰু মা এইকেইদিন যিহেতু নেকি পথাৰত ধান দাবলৈ গৈ আছে আৰু মায়ে আনিছে ফৰিং চাওঁ চুম চুম দেখাই দিয়া ইয়াক ফৰিং টিক টিক দেখাই দিয়াচোন তাই এইকেইজনী টিক টিক বুলি কয় এয়া ফৰিং আনিছিলে আৰু তাই মানে জনী পালে একদম পগলা হৈ যায় কালি যে তাই কি উৎপাত কৈছো ৰ হে টিক টিক কোনা টিক টিক কুনা কোনটো ভা ভালকে দেখা দিয়া টিক টিক খায় খায় খাই হালি বাতিটো ল'বলৈও ভয় কৰিছিলে আৰু আজি বাৰু বাতিটো লৈছে চাব দেই খাই হুম চুম এইবিলাক সেইটো চাওঁ ঠিক টিক খাই খায় ঠিক টিক খাই হুক টিক খাই আৰু আজি হৈ গ'ল নেক্সট ডে' আৰু এতিয়া আমি ওলাই আহিছোঁ তিয়কলে বুলি আৰু ভাবিলোঁ তাইৰ কাৰণে কিবা এটা লৈ লওঁ সেইটো কাৰণে এয়া বানবাটি এটাকে লওঁ বুলি ভাবিলোঁ আৰু এইফালে আহি পাই গ'লোহি তেল টিপোহি ইমান দূৰ যাম গতিকে তেল অকণ ভৰাই লওঁ আমাৰ বসন্তীখনত আৰু এইফালে মই বাউলি এটা কিনি নলোঁ কাৰণ ঘৰত একো খাই নাহিলোঁ সেইটো কাৰণে ভোক লাগিছিলে বাউলি এটা কিনি আৰু এইফালে এয়া আমি দুয়োজন গৈ আছোঁ তিয় ক'লে বুলি মানে ভণ্টিহঁতৰ ঘৰলৈ বুলি আৰু আপোনালোকক ক'লোৱেই নহয় তাই অন্নপ্ৰসনৰ কাৰণে আমি দুইজন গৈ আছোঁ মা আৰু ভাইটি গ'ল বাৰু আমাতকৈ আগতীয়াকৈ গ'ল আৰু এতিয়া আমি দুজন আহি আছোঁ আৰু এইফালে আহি আহি পালোঁহি দেবেৰাপাৰ চাৰিআলি আমাৰ গাড়ীখনত পাম্পটো অকণমান কম আছিল সেয়ে পাম্পটো অকণ চেক কৰি ল'লোঁ আৰু মানে কাণ্টো আহি গৈছে তাহাঁতৰ ঘৰৰ পৰা আহোঁতে যিহেতু ৰাতি হৈ গ'ল সেইদিনা অকণমান ঠাণ্ডা পালোঁ আৰু মই এটা কৈছিলোঁ মোৰ কাপোৰযোৰ এইযোৰ আৰু আমি আহি উঠনীয়া পাই গ'লোহি এতিয়া মই বনাই আছোঁ মেগী তোমাৰ টিকিজনীক দেখাম ৰ'ব দে তাইৰ গাৰটো বেয়া অকণমান আমনি কৰিছে আৰু মই এতিয়া বনাই আছোঁ মেগী মাকে তাই উলিয়াই আছে অকণমান পিছতে খাই আছোঁ अरे तुम दुनिया के हजार से पेहिए के बोले माँ बेटा अन्ना प्रसन्न अन्ना प्रसन्न प्रसन। देख আৰু এইফালে খানা বনাই আছে আৰু এইটো হৈ গ'ল আমাৰ প্ৰেজেণ্টো কাঁহী বাতি দি থোৱা আছে বাৰু সুধিত সেইটো কাৰণে এতিয়া অন্নপ্ৰসাদত এইযোৰ কাঁহী বাতিছো আৰু অন্নপ্ৰশানত এতিয়া অকণমান বাতিটো আনিছো এইখিন এটা কথা কৈ থৈ দিওঁ ছোৱালীজনী গা ভাল নাই মানে জ্বৰ চৰ্দি হৈ আছে ডক্তৰক দেখাই আহিছে যদিও ভাল পোৱা নাই আৰু এইফালে আহিলো ফটোকে দুকপিমান মাৰোঁ বুলি ইয়াত দেখিছেনে তাইক ফটো মাৰিবলৈ মই কিমান মানুহৰ কষ্ট জড়িত হৈ আছে এইফালে নাচাইহে নাচাই বাৰু লাষ্টত কেইখনমান ফটো উঠিলে মই আপোনালোকৰ শেষত ফটো কেইখন আপোনালোকে দেই আৰু এইফালে দেখিছেনে একদম এয়া কান্দি আছে তাই মানে আজি দিনটো কান্দিয়ে থাকিলে আৰু এই ভিডিঅ'টো বনাইছোঁ মনোৰঞ্জন বা এনেকুৱা ধৰণৰ বুলি নহয় তাই যাতে ডাঙৰ হৈ চাব পাৰে তাই অন্নপ্ৰসন্নটো কেনেকৈ পাতিলোঁ তাই কিমান আমাক আমনি কৰিলে আৰু এইফালে এয়া দেখিছেনে তাইৰ কাৰণে একদম ধুনীয়াকৈ কেমেৰা ফিটিং কৰি মোবাইল হেৰি কৰি থোৱা আছে তাই মানে এটা গান ভাল পায় সেই গানটো চাই থাকিলে তাইক একো নালাগে আৰু এইফালে এয়া পেহীয়েকে বনাই আছে বাটাৰ পনীৰ চাবা দেই ধুনুমা তোমাৰ কাৰণে দেখিছানে আৰু এইফালে এয়া হৈ গ'লৰ যিটো মূল নিয়ম এই নিয়মৰ কাৰণে এয়া মনুৱে ধুনীয়াকৈ চাকিটোক জ্বলাব ওলাইছে আৰু এইফালে এয়া বৌ বোৱে তাই টোপনি গৈ আছে যিহেতু উঠাবলৈ চেষ্টা কৰি আছে আৰু গাটো ভাল নাই কাৰণে তাই শোৱা নাছিলেই কিন্তু এতিয়া টোপনি গলত মানে সাৰ পাবলৈ দিগদাৰে উঠাই আছে আৰু ইফালে ইয়াৰ মনত ধুনীয়াকৈ জ্বলাই ল'লে আৰু টিকলি চিঙি বোহা সাৰ লা শেষত মানে সাৰ পালেগৈ তাই আৰু এইফালে ইয়াত ধুনীয়াকৈ মাকে লৈ আছে মাকৰ তোলাক থাকে অকণমান ভালকৈ আৰু কিন্তু বেচেৰিজনীয়ে বহুত কষ্ট পাইছে দেই আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব আমাৰ কণমানিজনী যাতে ডাঙৰ হৈ সৎ সাহসী হয় আৰু লগতে এগৰাকী সু দেশৰ সু নাগৰিক হৈ জিলিকি উঠে যেন সকলোৱে আশীৰ্বাদ কৰিব শুনমানো তুমি চাবা দেই ডাঙৰ হৈ এই ভিডিঅ'টো তোমালৈ মামা মামীৰ ফালৰ পৰা বহুত বহুত মৰম আৰু এয়া দেখিছেনে ফটো মাৰিবলৈ লৈছে মাক বাপেক আৰু এইফালে কলিজামানুক বহাই দিছে উম ভাত খাব কাৰণে দেখিছেনে ধুনীয়াকৈ বহিছে আৰু তাই চাই আছে আচলতে কি হয় জানেনে তাই যেতিয়া আমাৰ ঘৰলৈ আহিছিলে তিনিমাহ হওঁতে তেতিয়া আমি যেতিয়া ভাত খাবলৈ লওঁ তাই মানে একদম আমাৰ ভাতৰ পাতলৈ চাই পেলানি খুব মানে টপালি থাকে একদম এনেকৈ মানে খাওঁ খাওঁ নিচিনা কৰি থাকে আৰু এইফালে চবে চাই আছে দৰ্শক আৰু এইফালে আমাৰ ছোৱালীক কান্দিবলৈ ধৰিছে আৰু এই মাক দেউতাকে খেলাবলৈ লৈছে আৰু তাই মানে ভালপোৱা গানটো হৈ গ'ল মেটুটা মেটুতা মেটুটা সেইটো মানে আৰু সেইটো হয়তো মোৰ সম্ভৱ মানে প্ৰায়ভাগ সৰু ল'ৰা ছোৱালীয়ে সেই গানটো ভাল পায় আৰু এইফালে এয়া কেক কাটিবলৈ বহিছোঁ মানে পেহীয়েকৈ কেক এটাও আনি থৈছিলে আৰু তাই দেখিছেনে সৰু মামাই ক'লেহে চকু আৰু এইফালে কেক কাটিবলৈ লৈছোঁ তাই এইটো খবৰেই নাই কিন্তু অলপ পিছতে চাবতেই কান্দি দিব ভেঁকৈ তোমালৈ বহুত বহুত মৰম কলিজা তুমি যাতে ডাঙৰ হৈ এগৰাকী ভাল মানুহ হোৱা তাকে আশীৰ্বাদ কৰিছোঁ আৰু আপোনালোক সকলোৱে পুনৰবাৰ কৈছোঁ আপোনালোক সকলোৱে মৰম দিব আমাৰ কলিজা মানুহক তাই যাতে ডাঙৰ হৈ এগৰাকী সু নাগৰিক হৈ উঠে এয়া দেখিছেনে তুমি ডাঙৰ হৈ চাবা দেখিছা তুমি কিমান একদম সেই কান্দিছা সেইদিনা তোমাৰ অন্নপ্ৰসন্ন দিনা তুমি ধুনীয়াকৈ নিয়মটোও কৰিব নোৱাৰিলা ইমান কান্দিছা আৰু বিশেষকৈ এইটো তোমাৰ গাত দুখ নাই বাৰু কাৰণ তোমাৰ গা বেয়া আছিলে কাৰণে তুমি কান্দিছা বাৰু যেই নহওক তুমি ডাঙৰ হৈ এইটো চাবা দেই তোমাৰ কাৰণে এই ভিডিঅ'টো বিশেষকৈ তোমাৰ কাৰণে বনাই থৈছোঁ এই ভিডিঅ'টো আমি কেক কাটি পেলানি যিহেতু নেকি চবৰে অকণ অকণ চেলেকাব লাগে সেই নিয়মটোহে কৰা হৈছে কেক কাটি পেলানি তাইক অকণমান চেলেকালে আৰু বাকী চব্জিবোৰো তাইক অকণমান অকণমান এনেই মানে উঠত লগাইহে দিছে কাৰণ যিহেতু নেকি তাই জিকা ভাল নাই আৰু দেখিছেনে ডাঙৰটো মমাইকৰ কাণ্ড সৰুটো মোমাইকৰ গামোচাখনত কেনেকৈ হাত মোহাৰিছে বাৰু যে নহওক এনেকৈ ধেমালি চুপতিপো হৈ থাকিব আৰু ভিডিঅ'টো মায়ে কৰি আছিলে গতিকে ভিডিঅ'টো অকণমান গপিছে তাৰ বাবে দূষিত কিন্তু আপোনালোকে সকলোৱে চাব চাই ভাল পাব বুলি আশা ৰাখিলোঁ দেই আৰু এইবাৰ সৰুটো মামায়েকে খোৱাবলৈ লৈছে এয়া দেখিছেনে এনেই নিয়মটো তাইনো ক'ত খাব পাৰিব আৰু বিশেষকৈ আজি কাৰ মানে তাইৰ কাৰণে একেবাৰে নতুন এইবোৰ একেবাৰে নতুন হোৱাত কাৰণ আজিলৈকে তাই এয়া খাই পোৱা নাই আৰু এইফালে দেখিছেনে টিক টিকককৈ আহি মই পানী এগিলাচ দিলোঁহি আৰু এয়া দেখিলে নে ছোৱালীক কান্দিবলৈ আৰম্ভ কৰিলে তাই মানে ইমানেই গা বেয়া তাই আৰু এইফালে ইয়াৰ পেহীয়েক আহিছে খুৱাবলৈ বুলি সৰু ল'ৰা ছোৱালীবোৰক খাবলৈ দিয়া আমি দুয়োজনো বহি দিলো খোৱাত আৰু আমি দুয়োজনক কাৰণ ভালেমান দূৰ যাবগৈ লাগিব সেয়েহে লৰালৰিকে খাই বৈ আমি তাহাঁতৰ ঘৰৰ পৰা চাৰিটামান বজাত ওলাই দিলো আৰু এইফালে দেখিছেনে উলিয়া আৱৰি ধৰিছে বাৰু যেন হওক আজিৰ ভিডিঅ'টোৰ পৰা মই বিদায় লৈছোঁ আকৌ এইটো নতুন ভিডিঅ' সেইটো লগ পিছত আছিলে বা যায় ভিডিঅ'টো চাই তেনে পালে কমেণ্ট এটা কৰিছোঁ দেই অঁ আৰু যদি ফেচবুকত চাই আছে তেতিয়া ফ'ল' কৰি দিব